নেক্সট ইন্দ্ৰা মুদ্ৰা, ইন্দ্ৰা মুদ্ৰা তোৰ বুঢ়া আঙুলি আৰু লিটল ফিংগাৰ সৰু আঙুলি। ইন্দ্ৰা মুদ্ৰাটো কেতিয়া হয়? যদি স্কিনৰ প্ৰব্লেম আছে, যিকোনো ধৰণৰ স্কিনৰ প্ৰব্লেমত আপোনালোকে ইন্দ্ৰা মুদ্ৰাটো কৰিব পাৰে। যদি লুজ মোশ্যন হৈছে, লুজ মোশ্যন ডিহাইড্ৰেশ্যন হৈ গৈছে, বডিত একদম পানী নাই, তেতিয়া ইন্দ্ৰা মুদ্ৰা কৰিব পাৰে। তো সমান মুদ্ৰা কেতিয়া ইউজ কৰিব পাৰোঁ? আমাৰ বডি, আমাৰ মন, আমাৰ মাইণ্ড গোটেইবোৰ যদি আমি বেলেঞ্চ কৰি ৰাখিব বিচাৰিছোঁ। কেতিয়াবা ল' ফিল হৈ আছে, এংজাইটি ফিল হৈ আছে, তেতিয়াও সমান মুদ্ৰাটো কৰি ৰাখিব পাৰে। কেতিয়াবা নিজকে প্ৰমিছ কৰোঁ আমি যে এইটো কামটো কৰিমেই, কিন্তু নিজৰ সেই প্ৰমিছবোৰ আমি কেতিয়াও ৰাখিব নোৱাৰোঁ। তো সেই সংকল্পবোৰ, প্ৰমিছবোৰ যাতে আমি ৰাখিব পাৰোঁ, তেতিয়াও সমান মুদ্ৰা ইউজ কৰিব পাৰোঁ। আৰু যদি কেতিয়াবা ধৰক বহুত বেছি খাই দিলোঁ, অ'ভাৰ ইটিং হৈ গৈছে, যাতে ভালকৈ ডাইজেশ্যন হয়, তেতিয়াও সমান মুদ্ৰা 5 মিনিট 5 মিনিটকৈ কৰিব পাৰে। পাইনো? ব্ৰেকফাষ্ট খালে, লাঞ্চ কৰিলে, ডিনাৰ কৰিলে, এই 3টা সময়ৰ পাছতে সমান মুদ্ৰাটো কৰিব পাৰে। ঠিক আছে, 5 5 মিনিটছ ডেইলি, দিনত 5 বাৰকৈ কৰিব পাৰে, বা যেতিয়া খাই খাই উঠাৰ পিছতো কৰিব পাৰে। নেক্সট শংখ মুদ্ৰা, ইয়াতে 2খন হাত ইউজ হৈছে। আগত আমি যিমান কৰিছিলে এখন হাততে আমি ইউজ, মানে 2খন হাত বেলেগ বেলেগকৈ ইউজ কৰিছিলে 2টা ছাইডত, বাট ইয়াতে শংখ মুদ্ৰা 2খন হাত কম্বাইন কৰি ল'ব লাগিব, এইটো কোৱা হয় শংখ মুদ্ৰা।